নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টো তোমালোকৰ বাবে যিসকল ছাত্ৰ ছাত্ৰীৰ 2024 বৰ্ষৰ মেট্ৰিক এক্সাম দিছিলে, যাৰ বেয়া হৈছে তেওঁলোকে এতিয়া চিন্তা কৰিব নালাগে, এতিয়া ভালদৰে দিবা। ফাইনেলি কম্প্লিমেণ্টেল এক্সামৰ ৰুটিনটো ইতিমধ্যে পাব্লিছ হ'ল। এই ৰুটিনত কেতিয়া কোনটো এক্সাম আছে সকলো তথ্য মই ষ্টেপ ষ্টেপ বাই জনাই দিম। সেইবাবে তোমালোকে ভিডিঅ'টো স্কিপ নকৰকৈ সকলোৱে চাবা। আৰু তোমালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'বা। যেনে প্ৰথমে তোমালোকে ইয়াত চোৱা, তোমালোকে প্ৰথমে চাব পাইছে যে May 28, 2024 টিউজডে, তোমালোকে May 28 আছে, আৰু ML আৰু ইংলিছ 9 to 12 মৰ্ণিঙত আছে, আৰু কম্পিউটাৰ ছায়েন্স আৰু কমাৰ্চ ইভিনিং 1:30 to 4:30 ভিতৰত আছে। তাৰপিছত নেক্সট এক্সামটো আছে তোমালোকৰ May 30, 2024 থাৰ্চডে মৰ্ণিং 9 to 11 আছে, জেনেৰেল ছায়েন্স পিছবেলা 1:30 to 3:30, ডেন্স মিউজিক ৱৰ্ড জাৰ্মেণ্ট ডিজাইনিং ফাইন আৰ্ট ইলেক্ট্ৰিক ছাবজেক্টখিনি আছে মানে। তাৰপিছত থাৰ্ড এক্সামটো আছে May 31, 2024 ফ্ৰাইডে আছে, আগবেলা আছে ইংলিছ 9 AM to 11 AM, পিছবেলা আছে হিন্দী সংস্কৃত জিওগ্রাফি আছে। তারপর 4 নম্বর এক্সামটা আছে June 1, 2024 স্যাটারডে, আগবেলা আছে 9 AM to 11 জেনারেল সায়েন্স, পিছবেলা 9। আকৌ 5th এক্সামটো June 3 আছে মনডে, অ্যাডভান্সমেন্টস হিস্ট্রি আরবিক প্রেজিশন আসামিস। তোমালোকৰ ৰুটিনখন ইমানে আছিলে, আশা কৰিছো বুজি পাইছা। যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰিবা, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু ভিডিঅ'টো তোমালোকৰ বন্ধু বান্ধৱীলৈ সকলোৰে যিমান পাৰা শ্বেয়াৰ কৰি দিবা, কিয়নো সিহঁতেও এই ভিডিঅ'টো চাই সাজু হৈ থাকক। আজিলৈ ইমানে, পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ' যেতিয়া, তেতিয়ালৈ তোমালোকলৈ ধন্যবাদ।